নমস্কার বন্ধু বান্ধবীসকল, চাওক আমাৰ নগাঁৱত যোৱাকালি ৰাতিৰ পৰা চাওক কিমান বৰষুণ দিছে, বতাহ দিছে, সতৰ্কবাণীও দিছে যে ঘৰৰ পৰা ওলাব মানা কৰিছে। তো ইমান বৰষুণ দিছে, বৰষুণ দিয়াৰ পিছত চাওক আমাৰ ঘৰত মানে বহুত নষ্ট হৈছে। চাওক ইমান দিনে গছ লগাইছোঁ, চাওক গছ চছ চব পৰিলে। কিছুমান ঘৰ, বেলেগ বেলেগ ঘৰতো আৰু বেছি গছ আছে, জেগা আছে। তো আমাৰ এই সৰু অকণমান জেগাখিনিতেই আমি কিমান ফুলৰ পুলি লগাইছোঁ, আটচৰ গছ লগাইছোঁ, ভাতকেৰেলা গছ লগাইছোঁ, আৰু মানে সৰু সৰু নেমুৰ পুলি লগাইছোঁ, গোটেইখিনি লগাইছোঁ। অলপ ডাঙৰ হৈছে, কেইদিনমান পিছত আকৌ মানে আটলচ লাগিলে হয়। তো গোটেই ভাঙি চাঙি অৱস্থা নাই, বহুত বেয়া লাগিছে। চাওক আটলচৰ গছজোপাটো মানে এতিয়া উঠাবও নোৱাৰিম। আৰু কি হৈছে, বাউণ্ডেৰীৰ বেৰ দিছিলোঁ, বেৰখিনিও ভাঙি পৰিলে। এতিয়া কি কৰিম, মানে এনেকুৱা ইমান, এনেইতো বৰষুণ বতাহ ভালেই লাগে, কিন্তু চাওকচোন ইমান নষ্ট হৈছে। তো এইবিলাক ঠিক কৰোঁতে কিমান কি যাব ন, হয়নে? টকা পইচা চব যাব, কি যে কৰিম।